আৰু দুটা গেষ্টিকৰ পিল লাগিব নহলে কিডনি বয়া হ'ব ইমান জানা তই হয় নেকি ৰাম দীক্ষা লৈছিল পিতৃহত্যবালি আৰু ৰাৱণ দীক্ষা লৈছিল ইটা হৰণ কৰি ইটা মানে আপি বিশ্ৰী ৰামৰ ঘৰ গাইব না ৰাৱণৰ ঘৰত যাব ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।